মই আহিলোঁ থাকিব তথাপিতো ভাওনা তেনেকৈ কৰি পোৱা নাই আজিলৈকে কিন্তু সেই মুকুটটো আজি পিন্ধি পাওঁ কেৰেলাৰ পৰা আজি এসপ্তাহমানৰ আগত ফোন আহিছে কেৰেলাক এটা মানে শ্ৰীকৃষ্ণৰ ড্ৰেছৰ সৈতে মুকুট লাগে এই ৰ মেটেৰিয়েলছবিলাক ইয়াতে আছে এই এই একো পোৱা নাই আপোনালোকে এইবিলাক এইবিলাক আমাৰ যোৰহাটৰ মান আহাৰ কলিকতা মান আহাৰ নমস্কাৰ প্ৰিয় দৰ্শক মই দীপজ্যোতি বৰা দীপজ্যোতি আছামিছ ব্লকছৰ আন এটা ভিডিঅ' লৈ আপোনালোকক মই পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু মই আজি আহিলোঁ এটা বিশেষ ভিডিঅ' লৈ আপোনালোকৰ মাজত বৰ্তমান ৰাসৰ বতৰ ৰাস শেষ হৈছে প্ৰায় শেষেই হৈছে আৰু দুই তিনিখনমান ৰাস আছে তথাপিতো ভাওনা যিহেতু নেকি আমাৰ অসমীয়া সংস্কৃতিৰ এটা গুৰুত্বপূৰ্ণ অধ্যায় আৰু সেই ভাওনাৰ সমস্ত দেশ ৰাসৰ সম্পূৰ্ণ পোছাক য'ত আছে আজি তেওঁৰ ঘৰত আহিলোঁ তেখেত তেখেতক দেখাই দি আছোঁ বাৰু তথাপিতো ৰাস শেষ হ'ল যদিও শেহতীয়াকৈ মই তেওঁলোকৰ ঘৰত আহি উপস্থিত হ'লোহি আৰু আপোনালোকক দেখাই যাম কেনেকুৱা ধৰণৰ পোচাকৰ পৰা কেনেকুৱা ধৰণৰ পোচাকলৈকে আছে প্ৰতিটো ভাওঁৰে তেখেতৰ তাত পোচাক পাব নতুন নতুন পোচাক পাব আৰু তেখেতে নিজেই ঘৰত সেই পোচাক বনাই আলোচনা ভিডিঅ'টো সম্পূৰ্ণভাৱে আৰম্ভ কৰোঁ ৰ'ব বাটৰ পৰা হয় এই যে দেখিছে চাইনবোৰ্ডখন আৰ কে ড্ৰেছ হাউচ এইটোৱেই হ'ল তেখেতৰ ঘৰ আৰু এইখনেই হ'ল তেখেতৰ বেনাৰ ৰাস্তাতে লগাই থৈছে দাদাজনৰ ঘৰ এইটোৱেই তেখেতৰ বাটতা আছে আৰু এইফালে চিধা আপোনাৰ চামগুৰি ওলাব পাৰি আৰু এইফালে পুৰণি আহি পেলাই বৰপানী গাঁও কলিতা চুকত তেখেতৰ ঘৰ নমস্কাৰ দাদা মানে সম্পৰ্কত মোৰ মামা হয় কাৰণ ময়ো এইখন গাঁৱৰে ভাগিন হয় মোৰ অকণমান আগত মামাহঁতৰ ঘৰ আৰু খুব বেছি ছয় সাতটা পদূলি এইফালে আহি মামা ঘৰ দেৰিকৈ আহিলে যদি বেয়া নাপাওঁ বাকী আপোনাৰ কেনেকুৱা চলি আছে বৰ্তমান ব্যৱসায় ভালেই এইবছৰ ধৰিবা চৈধ্য তাৰিখৰ পৰা মই ৰাস মাৰিছোঁ চৈধ্য নৱেম্বৰ চৈধ্য নৱেম্বৰৰ পৰা পোন্ধৰ নৱেম্বৰৰ পৰা মোৰ চৈধ্য নৱেম্বৰ এখন ভাওনা আছিলে তেনেকৈ কণ্টিনিউ মাৰিলোঁ এতিয়া ধৰিবা শেষৰ পৰ্যায়ত তথাপিও মোৰ চৌব্বিছ ডিচেম্বৰলৈকে লাষ্ট ৰাস আছে চৌবিছ ডিচেম্বৰ হয় চৌবিছ ডিচেম্বৰলৈকে আছে আজিও আছে কাইলৈ কাইলৈ দিনটোত নাই তাৰপিছত আকৌ সোতৰ তাৰিখৰ পৰা তেনেকৈ আছে চলি আছে ব্যৱসায় মোৰ তামোল চলি আছে ব্যৱসায় আৰু বহুতখিনি ভাইৰেল হৈছে বা আমি দেখিবলৈও পাই আছোঁ আৰু বিশেষকৈ মোৰ ওচৰৰ ভাইটি এটাও আহি পেলাই চৈধ্য তাৰিখ নে তেৰ তাৰিখে আহি অলৰেডি ভিডিঅ' এটা তেখেতৰ তাত কৰিছিলে আৰু প্ৰতিবছৰে দুই তিনি বছৰ পৰি আছে পৰি আছে আমি চাইও আছোঁ তথাপিতো মই আহিছিলোঁ মামাৰ গাঁৱতে আহি পেলাই তেখেতৰ ওচৰতো এবাৰ লগ পালোঁহি যা হওক বৰ্তমান ৰাস সেই হ'ল যদিও ভিডিঅ'টোক বনাইছোঁ এইটো কাৰণে কাৰণ ভাওনা বাৰ মাহ হয় ভাওনা বাৰ মাহেই থাকিবই আৰু ইয়াত ড্ৰেছ সকলোখিনি পাই থাকিব বোলে ৰাসৰ কাৰণেহে নতুন ড্ৰেছ পাইছে সেইটো নহয় ভাওনা বুলিও প্ৰতি মাহে নতুন পাব পাৰোঁ গোটেইখিনি এতিয়া আমি ইয়াত ড্ৰেছৰ যিখিনি ধৰি লোৱা বছৰ ৰাসৰ কাৰণে বনালোঁ হয় সেই ড্ৰেছখিনি এতিয়া ধৰি লোৱা আমাৰ চব জাপি কৰি থৈ দিম আকৌ নেক্সট এইবছৰ পঁচিছ চনৰ কাৰণে আমি প্ৰিপেয়াৰচন আৰম্ভ কৰিছোঁৱেই মানে প্ৰতিবছৰ আপুনি নতুন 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 মোৰ ইয়াত মানে মই কোনো ড্ৰেছ পুৰণা হ'ল বুলি তাক ৰিপেয়াৰিং নকৰোঁ আৰু এই ড্ৰেছ খিনি মই ৰিপেয়েং নকৰো তাতকে মই নতুন ড্ৰেছ এযোৰ আকৌ তৈয়াৰ কৰো যে সেইযোৰ ড্ৰেছ হেৰি কৰো ইউজ হ'ব অহা বছৰ মানে পঁচিছ চনত এতিয়া মোৰ পঁচিছ চনৰ জানুৱাৰী মাহতে তিনিখন ভাওনা আছে তেনেকে বুক হ'লে তাৰপৰা আপোনাৰ ফেব্ৰুৱাৰী মাহত আছে মাৰ্চ মাহত সেই ন নৈ তোমালোকৰ দৰে ধৰিবা ন নৈ সৰিয়হতলী বাৰেগৰীয়া ভাওনা আছে তেনেকে আমাৰ কৰোৱনিত আছে তেনেকে বাৰেগৰীয়া ভাওনা ঠিক তেনেকে আকৌ আমাৰ ধৰমতোলৰ বিষ্ণু মন্দিৰত ভাওনা আছে মোৰ ঈশ্বৰৰ কিবা ধৰিবা বাৰ মাহৰ ভিতৰত জুলাই আগষ্ট মাহত জুলাই আগষ্ট মাহত তেনেকে সেই দুটা মাহতহে নাথাকে কিন্তু এনে প্ৰতি মাহে ধৰিবা দুখন তিনিখন ভাওনা মোৰ থাকেই ভাওনা লগৰ কৰো মই মেকআপৰ মানে গোটেই ভাৱৰীয়া খিনি মোৰ লগত আৰু তেনেকে মেকআপ কৰা দহ পোন্ধৰজন মানুহ আছে তেনেকে আমি এদিনত ধৰিব চাৰি পাঁচখন জেগাত ৰাস ভাওনা ৰাখিব পাৰোঁ ৰাখে ৰাস্তা তেনেকে মানুহ দি দিওঁ অ তেওঁলোকে খনিকৰ কামখিনি কৰে খনিকৰ কামখিনি হৈ যায় আৰু ড্ৰেছৰ গোটেইখিনি মোৰ পাই যায় হয় হয় আমি ড্ৰেছখিনি এবাৰ চাওঁ ৰাস প্ৰায়খিনি শেষ হৈছে যদিও মানুহে ব্যৱহাৰো কৰিছে তথাপিতো ড্ৰেছখিনি প্ৰায় নতুনেই হৈ আছে বুলি ক'ব পাৰে আপোনালোকে চাই ল'ব এবাৰ মই ভিডিঅ'টো আগবঢ়াই লৈ গৈ আহিছোঁ শ্ৰীকৃষ্ণ ন হয় অ এইটো নতুনে হৈ আছে হালধীয়াত মানে জুন জু ড্ৰেছ মানে পচন্দ কৰে আৰু

মানে এই ড্ৰেছ যোৰ ধৰি ললো কৃষ্ণৰ এই ড্ৰেছ যোৰ আপোনাৰ ধৰি লওক চিলাই কমপ্লিট এতিয়া পঁচিছ চনত আপোনালোকে কৰিব ধৰি লওক নতুন বনাব তাৰপৰা এই ড্ৰেছ যোৰ চিলাওঁতে আপোনাৰ কিমান দিন লাগিছে দুদিনত হৈ যায় এলাহ ভাৱে বনাই থাকিলে চাৰি পাঁচ দিন লাগি যায় কিন্তু মুকুতো আজি পিন্ধি পালো কেনেকুৱা লাগিছে জনাবচোন ভালেই লাগিছে নে বেয়া লাগে এই মোকুটো আপোনাৰ প্ৰতি বছৰ সলনি কৰি দিয়ে নতুন এইটো অসুৰা এটাই বনাইছেনে নে এনেকুৱা কেইবাটাও আঠযোৰমান পাখিবিলাক এনেকে হেৰি হৈ থাকে আৰু এইটোতো অৰিজিনেল পাখিয়ে চৰাই পাখি পাৰ ন অসুৰৰ ৰজাৰ হেৰি ন একদিনত ছখন ভাওনা আমি এদিনত প্ৰায় ছখন সাতখনৰ ভিতৰত ভাওনা আমি এদিনত মাৰিব পাৰো গোটেই ভাওনাখন চলিব ছখন ভাওনা মানে এই ব্য়ৱসায়টো বা আপোনাৰ এই কৰ্মটো কৰা আপোনাৰ মোটামুটি মই ভিতৰত কৈছে আপুনি সাৰ্থক হৈছে আৰু দ্বিতীয়তে প্ৰথম কথা হ'ল পঞ্চল্লিছ বছৰ হয় পঞ্চল্লিছ বছৰ এটা দীঘলীয়া যাত্ৰা কাৰণ মামাৰটো বৰ্তমান আজি আপুনি নিজে অকলে কৰা কি বছৰ হৈছে মোৰ এইটো পঞ্চলি বছৰ মানে দেউতাৰ দেউতাৰ লগত মই লাগি থকা পঁচিছ বছৰ হৈ দুহেজাৰ বিশ চনত ঢুকালে তাতে ধৰিবা মই চম্ভালি লৈছো কিন্তু দেউতাৰ লগত মই লাগি থকা পঁচিছ বছৰ হৈ গল পঁচিছ বছৰ হৈ গল মই দুহেজাৰ চনৰ পৰাই দেউতাৰ লগত লাগি আছো মানে ভালদৰে কৰে সিয়ে আপোনাক অলৰেডি শিকিলে আকৌ এটা কৰ্ম কৰাৰ মোৰ দোকান এখনো খুলিছিলো কিন্তু সেই দোকানখন খোলাৰ পৰা মোৰ দেখিলো যাতে মোৰ ড্ৰেছৰ ব্যৱসায়টো বন্ধ মানে মই সময় দিব পৰা নাই সময় দিব পৰা নাই সেইটো কাৰণে মই দোকানেই এৰি দিলোঁ নাই এটা আপুনি যিহেতু নেকি কৰ্মটো কৰি পেলাই আপুনি ল'লে হাতৰ মুঠিত আৰু বস্তুটো যে জীয়াই ৰাখিছে সেইটো এটা বহুত ডাঙৰ কথা কাৰণ আপুনি আজি এই ব্যৱসায়টো আপোনাৰ আজি পঞ্চল্লিছ বছৰ ইয়াৰ ওপৰত আপোনাৰ যথেষ্ট অভিজ্ঞতা হৈ গ'ল এই বস্তুটোৰ ওপৰতে আপুনি ভৱিষ্যতেও এটা প্ৰজন্মক আকৌ আপুনি এইটো বস্তু আগুৱাই নিব লাগিব গতিকে এই বস্তুটো থকাটো বা আপুনি কৰ্মটো যে একেলা ঠাই কৰি আছে আপোনাৰ ধৈৰ্যক আমি মানিব লাগিব আমি মেকআপ কৰো মেকআপ কৰি আকৌ ভাওনা শেষ হয় মানে ভাৱীয়া খিনিয়ে যাতে নিবলীয়া আহি নিবলগীয়া বা দিবলগীয়া সি সেই বস্তুটো নাইকিয়া নাইকিয়া হৈ যায় মুকুত চুকুত বা যিমান বিলাক এই বস্তুবিলাক যে আছে এই এই মুকুট বিলাক আপোনাৰ প্ৰতি বছৰ সলনি হয়নে সলনি হয় এইবিলাক পুৰণা হৈ যায় নিজে মনত ভাবি লওঁ এনেকুৱা আছে নেকি বোলে নাই কৃষ্ণৰ দাম বা নৰ্মেল আছে তেনেকুৱা হয় ন কাৰো <manyanye>, দেখিলেই <manyanye>, কত তেখেতে বস্তুখিনি বনায় বা মেচিনটো ক'ত আছে সেই ৰুমটোলৈ এবাৰ যাওঁ আহক আপোনালোককো লৈ যাওঁ এইখিনি মানে এইখন টেবুলতে তেখেতে এয়া কাটিং কৰে মানে ড্ৰেছৰ হনুমানৰ ড্ৰেছ কাটিঙত আছে এতিয়া বনাম হনুমানৰ ড্ৰেছযোৰ কাটিং কৰি আছে আপোনাৰ মানে এইটো বক্ৰম বুলি কয় এইটো বস্তু বক্ৰমতে আমি ডিজাইনটো কাটো ধ হয়গৈ মানে ধৰি লওক এইটো আপুনি ক'লে কৃষ্ণ ড্ৰেছযোৰ আপোনাৰ দুদিন লাগে মাত্ৰ হয় হয় কিন্তু ধৰি লওক আমি নাজানো বা আমিতো বহুত দিন লাগে বুলি ভাবিছিলোঁ মইতো ভাবি আছিলোঁ এই ড্ৰেছযোৰ ধৰি লওক কমপ্লিট হোৱালৈ খুব বেছি দুমাহ বা এক মাহ বা ডেৰমাহমান লাগি যায়গৈ সময় আৰু এইখন টেবুলতে তেখেতে এই যিমানখিনি ড্ৰেছ দেখিলে গোটেই ড্ৰেছখিনি তেখেতে বনায় আৰু ইয়াত সম্পূৰ্ণ তেখেতক সহযোগিতাত মামাৰ লগত আছে মামী মামী অকণ মুখখন দেখাই দিব ইয়াৰ মামী আৰু তেখেতেই যথেষ্ট তেখেতৰ লগত সহায় কৰে তেখেতৰ হাতৰ যিমানখিনি কাম হাতেৰে কৰিবলগীয়া মেচিনৰ যিমানখিনি কাম আছে মামীয়ে গোটেইখিনি কৰে এইবাৰ ৰাসৰ ছিজনটো প্ৰায় গৈছে আৰু হয় কেনেকুৱা আপোনালোকৰ এইবাৰ ব্যৱসায় ৰাস ভাওনা সমানে গৈ আছে আপোনাৰ কি বনাইছে এইটো কৃষ্ণৰ কলকিৰ মুকুত বুলি কয় অ এইটো এনেকুৱা হৈ যাবগে সিহঁতক অ কলকিৰ মুকুত এইটো ন কলকিৰ মুকুত আৰু হনুমানৰ কিবা এইটো হনুমানৰ অ এইবিলাক ৰঙা ভেল ভেট কাপোৰ লাগিব অ তেনেকে গৈ পেলাই ড্ৰেছো মানে সম্পূৰ্ণ ৰূপ লয়গে আৰু সুন্দৰ ইয়াত এতিয়া আকৌ আমি এইবিলাক চিলাম অ এই ৰ মেটেৰিয়েল বিলাক ইয়াতে আছে এই এই আকৌ পোৱা নাই আপোনালোকে এইবিলাক এইবিলাক আমাৰ যোৰহাটৰ মানহাৰ কলিকতা মানে এইবিলাক এনেকৈ ইয়াত লাগিব এইবিলাক অঁ কেনেকৈ লাগি যাব ইয়াত এতিয়া হাতৰ কাম হ'ব ইয়াৰ এইখিনি মানে যিখিনি হ'ব গোটেইখিনি হাতৰে কৰিব লাগিব এইবিলাক এনেকৈ চিলোৱা হ'ব তাৰপিছত এইবিলাক মৰিম ফুকা আছে

বনাই পেলাই তেওঁক মই সেই বস্তুটো কেৰেলা এটা বহুত ভাল খবৰ কাৰণ বহিৰাজ্যত আমাৰ পৰা বস্তু কিনিছে বিশেষকৈ মামাৰ পৰা বস্তুখিনিও কিনি নিছে কাৰণ আমাৰ অসমীয়াৰ এই যিটো কৃষ্ণৰ তেখেতে যিটো মানে পোচাক যেনেকৈ ধৰণে বনাইছে বা মুকুটটোৰ পৰা ধৰি আজি বহিঃৰাজ্য তেখেতৰ পৰা কিনি নিবলৈ আহিছে আৰু তেনেকেই বস্তুবিলাক আগলৈও আপোনাৰ ব্যৱসায়টো ডাঙৰ হৈ গৈ থাকক তাৰেই ভগৱানৰ ওচৰত কামনা কৰিলোঁ আহক আৰু দুই তিনিটামান দেখাওঁ আপোনালোকক এইটো পাগুৰি পাগুৰিটো ন এইটো হ'ল বাঁহী বাঁহী এয়াতো আপুনি প্ৰতিবছৰে আকৌ বনাই থাকে এইটো কালাৰ বেয়া হৈ গৈছে এইটো আকৌ ধৰি লওক এইটো বা ছিজনটো যাবগৈ আৰু বা আপোনাৰ কিছু ভাওনা চাওনা এনেকুৱা কিছুমান জেগাত আকৌ নতুনকৈ আহি থাকিব হয় হয় বাকী এই ৰ মেটেৰিয়েল যিমানখিনি লাগে ইয়াতে আহে নাম চলাই এইবিলাক মানে আপোনাৰ তাতে মিলাই ধুনীয়াকৈ লগাই দিব পাৰিব দিছে ৰাসটো প্ৰায় শেষ হৈছিল কিন্তু আজি বৰ্তমান আৰু কিমান দিনলৈকে ৰাসৰ এতিয়া প্ৰগ্ৰাম চলি থাকিছে চৌবিছ ডিচেম্বৰলৈ আপোনাৰ অৰ্ডাৰ আছে চৌবিছ ডিচেম্বৰ জানুৱাৰীতো ভাওনাবিলাক হ'ব আৰু ভাওনাবিলাকত যিমান কাৰণ বাৰ মাহ ভাওনা মাহ হৈ থাকিব ভাওনাবিলাকতো নিব পাৰিব কিন্তু কিছুমান ধৰি লওক অসুখ এনেকুৱাবিলাকত ভাওনা খুব কম যাব আৰু ৰজা বা এনেকুৱা হেৰিবিলাকত জিগৈ থাকিব তথাপিতো ভিডিঅ'টো আহিলো প্ৰস্তুত কৰিলোঁ ভাওনাৰ কাৰণেই হওক বৰ্তমান ৰাস আছে ত্ৰিছ তাৰিখলৈকে বিভিন্নখন জেগাত ৰাস পাতিব আৰু আপোনালোকেও কণ্টেক্ট কৰিব পাৰিব মই ভিডিঅ'ত তলত চাব মই সম্পূৰ্ণ তেখেতসকলৰ নাম্বাৰটো ফোন নাম্বাৰটো মই তলত দিয়া থাকিব আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আৰু এটা উচিত মূল্য তেখেতে কষ্ট কৰিছে বেলেগৰ পৰা কিনি আনি তেওঁ বস্তুটো বিক্ৰী কৰা নাই নিজেই ঘৰত কষ্ট কৰি বস্তুটো বনাইছে গতিকে থলুৱা এজন ব্যৱসায়ী আৰু আমাৰ যিহেতু নেকি নিজৰে অসমীয়া গতিকে আপোনালোক আহিব তেখেতসকলক কণ্টেক্ট কৰিব আৰু যথেষ্টখিনি মানুহে কণ্টেক্ট অলৰেডি কৰিছেই কিন্তু অসমৰ বিভিন্ন প্ৰান্তত তেখেতৰ বস্তু যায় মানে ভাড়াত দিয়ে হয় আৰু গতিকে তেওঁলোকে অকল ভাৰত দেশযই নহয় লগত তেওঁলোকে মেকআপো কাম কৰে গতিকে আপোনালোকে তলত দিয়া নাম্বাৰত ফোন কৰিব আৰু আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ